সবত চে হটেস স্পাইসি চিপস জতর আগতে এটা তো আমি খাই রুখাম দুজনে কি 1 2 3 So hey guys, welcome back to my YouTube channel. So apa langsung so teman-teman sih mau channel lu aku ya bar di vlog episode 4. So kali mau kita video khusus apa langsung kayak kita jadi kita pakos hasil deh, kita order di silo. So hi pakos tuh mana unboxing kurim beli khusus lo. So foto mana aja unboxing kurim. Itu tadi bazar jam, bazar gue kini kita kita lu ya nih, lu ya nih direct unboxing out ready hujan lo guys. Aro. Ki? Bistekar dah sih. Bistekar lo duit lo. Oh. Ya, aranta. Tuh ya. Kya hai ye? So, amul ta dalalu first of all amar first bazar. So, second bazar ami kilom. Second bazar amar golla, rasogolla, gulab jamun lagibo amak etia. Ei mitha bostu bazar korbo gesu karon amar mitha bostu bahut proyojon hobo etia. Ami je bostu unboxing koribo loi goi asu no. Te mane ekdom jher. So guys, ami etia ahi palu. So guys, apa yang aku khusus loe mui? Itu bos itu kiri hoy, apa yang aku bare-bare kuya su. Aro iya finally, amar hitu din, hitu time tu ahigol unboxing. Aro kue lagi asa amar mana itu. To unboxing, ruh hitu nih mui kulih hasil ekbar. But black. Hai. So guys, কি বস্তু আমি মানে আজি এইটোৰ কথা কৈ আছিলোঁ বারে বারে জল চিপস হয় আপোনালোকে ঠিকই শুনিছে জল চিপস ওয়ার্ল্ডৰ সবচে হটেস স্পাইসি চিপস জত কেনে ধৰণৰ হ'ব আমি মানে ইউটিউবত দেখা পাৰো বারে বারে এই এইটো জল চিপস তো খাই সকলোৱে মানে এই মানে ই আৰু ৰিয়েকচন বুৰা মানে গৰম ঝালা উলুলুলালালালা আমিও মানে এইটো হয় না নহয় কি রিয়াকশনটা হয় না নহয় তো আমি এইটো মানে ট্রাই করিবর কারণে মানে এইটো মানে মুখে না বহুত বহুত তো আনবক্সিং এর কারণে এইটো আপোন লাগে চাই লোক ওয়ার্নিং দি আছে নট এভরিওয়ান উইল এনজয় দা এক্সট্রিম হিট ওকে মানে সবাই মানে এইটো মানে কি বলবা নরে আর মানে এনজয় করবা নরে বহুত এক্সট্রিম হয় আর ইদি কিবা ইংলিশত লিখা আছে মই ইমান বুঝি না পাও আপোন লাগে চাই লোক আপোন লাগে ভিডিওটো পোস্ট করি চাও পারিব সো এতিয়া আমি আনবক্সিং করিম itu bukut mana hebi mana kita kurang sih aru ya boxing kurang sih pikir kurang sih itu online not aja so tiap puan aja so ini kan hornot aja kurang paket paket logo aja aru so itu kami paket terpakai ya udah move on so itu ya udah finally look boyo lagi asik gitu deh itu zola asik tiap hari kali malah sih so saw ye kuli boleh sih so sao apa lagi tenter ha अरे भाई खतरनाक भाई ये देख कैन यू हैंडल दिस डेडली स्पाइस सिप्स सॉरी स्पाइस ना सिप्स ये तो सब कपन लगे खतरनाक खतरनाक क्यों मैंने लोगो दिया से सो फिर लगी ऐसे बात अमी ट्राई करें ইয়াত ইয়ৰ দামটো হ'ল আপোনালোকে পিছত কৈ আছো ইয়াৰ দামটো কিমান আপোনালোকে যদি বাই কৰি চাব খোজে বা আপোনালোকে ট্ৰাই কৰি চাব খোজে আৰু আগতে এতিয়াতো আমি খাই ৰখাম দুজনে ফুডেশ্বৰ আছে লগতে আজি পুৰা দুজনে আমি জালা খাব নোৱাৰোঁ দেই আগতে কৈ দিলোঁ আমি অকণমান জালক খাব নোৱাৰোঁ বাট আমি এই চবত চাই হটেজ জলকীয়া বস্তু মানে চিপছ খাবলৈ ওলাইছোঁ মানে সেইটোৰ কাৰণে এটা ডাঙৰ ডাঙৰকৈ লাইক দিয়ক কমেণ্ট কৰক আৰু আপোনালোকে কেতিয়াবা খাই পাইছিলে নেকি জল চিপছ কমেণ্ট কৰক ওলাইছোঁ দেই গাইজ ওচৰতে পানীও দিব লাগিব হাত নালাগে দেই নালাগে কেচি আনি দিছোঁ তো অ'বে সৰি গাইছ ট্ৰেংগা নাভাঙাবি চিপছ চিপছটাই কাটা খাম নেকি বে চাইদ চাইদত কাটে ইমান সৰু নহয়তো মানে ইমান ডাঙৰ নহয়তো ক'ব খুজিছোঁ এনেদন লাৰিখিনাই খাব লাগিব দে ভাই লাগবো এতিয়া নহয় এতিয়া ভালকে তো খুলিব পাৰ না তই নাভাঙা কৰি চিপছটো এনেকৈ ধৰণৰ মানে মই ভাবিছিলোঁ তিনিকুণীয়া মানে বাট যিটো অৰ্ডাৰ বৰ্ডাৰ দিয়াতে কিবা কিবি ভাঙি ভাঙি গৈছে আৰু মানে ট্ৰেংগেলে মানে তিনিকুণীয়া হৈয়ে আহে বাট ভাঙিছে আৰু এইটো কি কৈ আছা অ' মাই গড ৱাও
হয়টিয়া সো সাইলেন্স টু ইটু হল না খৰ আগতে কৈ দিও দেই এখন নাখাবি সাইলেন্স টু ইটু হল ইটু খাই হেনা 5 মিনিট নো পানি নো কিবা কিবি জীবন দিন পা মানে জীবন দিন 5 মিনিট লাগি থাকিব পাৰে পানী নাখাওকে তো তাই উইনার হবো আর তার উইনার হিসাব মানে কি হবো মই নেক্সট ভিডিওত আপোনালোকক কম শুনে উইনার হয় কিবা এটা তো হবো আর এটা মানে সারপ্রাইজ আর তো নেক্সট ভিডিওত কম আমি সো ইটু খাও গাইস রিয়াকশন মই ভাবিছো মানে ইউটিউবত যেনেকৈ ঢুকাই আছে সেনেকুৱা ধৰণৰ নহয় ৰিয়েকশ্যনবোৰ বাট আমি ট্ৰাই কৰিম আমি ট্ৰাই কৰাৰ পাছতহে কওঁ আৰু মই জানা খাব নোৱাৰোঁ বাট কাৰণে চ' প্লিজ যদি যোনে যোনে নতুন আহিছে মোৰ চেনেলত প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড কমেণ্টটো কিন্তু জলদি কৰিব দেই আমাৰ ৰিয়েকশ্যন চাই কেনেকৈ লাগিছে আপোনালোক 2 3 নো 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 কি ভাল লাগিছে 1 2 3 নৰ্মেল বে মিঠা মিঠা লাগে না আর এক ঠাঙা আছে মোর কারণে ইজি গাইস ইজি 5 মিনিটস লেটার মোর কারণে ইমান জালান হয় কিন্তু কোনো মই জানা মতে ইউটিউবাৰবোৰ সঁচাই কৰে মত ফেক গাইজ মই নোৱাৰো আৰু গাইজ ক্ষমা কৰিব মই বেছি দিন থাকিব নোৱাৰো আৰু মই পানী খাওঁ গাইজ নোৱাৰো আৰু আমি খুলটা নিহিবে জলদি গাছ নোৱাৰো আৰু একদম মানে এক্সট্ৰিম জ্বালা খনেশ্বৰৰ হ'ল হালাপ চালাপ আয়া এতিয়া চ' আমি গোল্লা আনিছিলোঁ গোল্লা খগাইছ আমাৰ মানে চেলেঞ্জটো হ'ল ফেইল কাৰণ আমি মানে ভাবিছিলোঁ ফেক দেখাইছিল ইউটিউবাৰবোৰ চৰি যোনে যোনে চাই আছে যোনে যোনে আগতে এক্সপিৰিয়েঞ্চ কৰিছে এইটো আমাৰ ভুল হ'ল আমি মানে চেলেঞ্জ কৰিব গৈ আমি একচুৱেলি জ্বালা বহুত কম খাওঁ আমি জ্বালা খাব নোৱাৰোঁ মুখে ঢুকি পুৰা জ্বালা হৈছে পুৰা জ্বালা লাগি আছে পুৰা পেটটো বিহাব লাগিছে গাইছ আৰু ইয়াৰ অৱস্থা খাৰাপ ইয়াৰ লগে লগে আপোনালোকে ভিডিঅ'ত চাব মই অলপ হ'লেও দেৰিৰ পাছত ৰিয়েকশ্যন কৰিছোঁ বাট ইয়াৰ খোৱাৰ লগে লগে ৰিয়েকশ্যন হৈছে গাইজ তো এতিয়া বহুত জলকীয়া এতিয়া মুখটো জ্বলাবলগীয়া হৈ আছে আৰু হাতটো ধুব লাগিব তো এতিয়া কিটকাট আনিছোঁ আৰু লগতে আমুল কুল আছে সেইটোৰ কাৰণে আৰু চিনি চিনি খাই আছোঁ গোল্লা আছে গোল্লা খালে খাই আছোঁ গাইজ তো আমাৰতো জল চিপ্ছটো খোৱা খতমে হ'ল খাতাৰনাক মানে একদম খাতাৰনাক মানে ক'বলৈ গ'লে এই জল চিপ্ছটো খাই চাওক আপুনি যদি জলকীয়া মানে জ্বলা বহুত খায় তো এইটো জল চিপ্ছ খাই চাওক আপোনালোকে বহুতো পাইছে বাট আমি এক্সপিৰিয়েঞ্চ কৰা নাছিলোঁ আমি এক্সপিৰিয়েঞ্চ ফাৰ্ষ্ট টাইম কৰিলোঁ আৰু আমাৰ বেন বাছকে গাইছ হাঁহি আছোঁ আপোনালোকক হাঁহি দুখাই আছোঁ বাট আমাৰ ভিতৰে ভিতৰে নাকছে পানী নিকল নাই বহুত জ্বলা মানে এক্সট্ৰিম মানে এতিয়া আমি চকলেট খাব লাগিব
Ketura. Ekstrim mana? Itu ekstrim mana? Pas time orang mana muk tuh kota jual puri gol, pura puri gol. Rati bagi kau yang ramai itu nada no. But apunya lakukan karena guys, ekdom apunya lakukan karena. Kena kaya mana reaction hanya kami sabo kucilu. Misal tuh apa barangnya guys video future karena. But no hanya kan udah dua oleh semua itu ya botman. Kono jala hoye se bahut jalok ya jaldi juli kana di dhunga holeche kane na kano di dhunga holeche mane apan lage itu karone please like kur dio please guys please ya apan logor karone sambe sob kam apan logor karone mane man jolokia hotes apan logok to khayo dekhaisu apan logor misa ko no pura unboxing kur dekhalu apan logok misa no hoy ekdom hosa mane ki komaro no editing guys ekdom khay dukhalu apan logok ekdom mane enekua আজৰি মিছা কৈছো আপোনালোকে লিংক ডেসক্রিপচনত আছে আপোনালোকে অৰ্ডাৰ কৰি চাওক আৰু ইয়াৰ দামটো হল 200 টকা হয় এটা চিপস থাকে এটা পেকেট থাকে 200 টকা হয় তো আপোনালোকে অৰ্ডাৰ কৰি খাই চাওক একবাৰ তাৰপিছত কব যে অনুৰাগ ঠিকে কথা কৈছে মানে ওপি আৰু নকও আৰু ন কমেন্ট তো এটা খাও বহুত জল বহুত জল হয় আমি এটা মুছো পাৰিটো মানে লাহে লাহেকে ৰিয়েকচন কৰিব ধৰে জলসিপটো তো এতিয়া ভিডিওটো বেছি দিন মানে নহল আৰু মানে এটা ইমান খাস নহল বাট আপোনালোকক মই ৰিয়েকচন ভিডিওহে দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকৈ জলসিপ খালে কি হৈ যায় মানুহৰ বা কি মানে কেনেকৈ ষ্টিমৰ আৰু মানে খাই এনে কেনেকৈ টেষ্ট হয় এইটো আমি খাব ট্ৰাই কৰিলোঁ এতিয়া মানে আমি খুব লগা হালাতত নাই ভিডিওটো এইখিনি আছিলে ভাল লাগিলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব তো হাকালি লোক পাইছো ভাই আমি কথা কবা নোৱাৰো আৰু মানে আপোনালোকৰ কাৰণে গাখীৰ খাব নহলে বা আমুল কুল খাব আৰু সো ভিডিওটো এইখিনি আছিলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিব বাই বাই নোৱাৰো আৰু একদম